আমাৰ কৰ্মকৰ্তা সকলকে ইয়াৰ কাৰণে মই মানে কৃতিত্বটো মই তেখেত সকলকে দিম, কাৰণ এই নিৰ্বাচনটোত মই দেখিছোঁ যে কোনো ধৰণৰ টু শব্দ এটা বিসম্ভাত নকৰাকে তেওঁলোকে ক'ৰবাত যদি দুটকা তেল ভৰাবলৈ পইচা পাইছে নাপাইছে এইবিলাক চিন্তা নকৰি তেখেতসকলে দলৰ কৰ্মকৰ্তা যেনেধৰণে জনসাধাৰণৰ মাজত গৈ আমাৰ দলক জিকোৱাৰ কাৰণে যিখিনি তেখেতসকলে কষ্ট কৰিলে মই তাৰ কাৰণে তেখেতসকলক ধন্যবাদো জনাইছোঁ আৰু তেখেতসকলক সম্পূৰ্ণ কৃতিত্বটো মই দিব বিচাৰিছোঁ। কৈছে যে কেন্দ্ৰীয় চৰকাৰৰ মোদী ডাঙৰীয়াৰ যোৱা পাঁচটা বছৰত যিখিনি আঁচনি ল'লে, বিশেষকৈ আৰ্থ সামাজিক উন্নয়নৰ কাৰণে আন্তঃগাঁথনি উন্নয়ন, আপোনালোকে নিশ্চয় দেখিছে যে আমি লখিমপুৰৰ পৰাও আজি এখন ভাল ট্ৰেইন আমি পাই আছোঁ আৰু কেইটামান দিনৰ পিছত বহুতখিনি ট্ৰেইন পাম জনসাধাৰণে গম পাইছে। আমি ৰেগুলাৰলি আজি লখিমপুৰৰ পৰা আমি ফ্লাইট পাবৰ কাৰণে সক্ষম হৈছোঁ। নেশ্যনেল হাইৱেটো যদিও কিছুমান জেগাত বেয়া হৈ থাকে, লখিমপুৰ যিখিনি আমাৰ সমষ্টি অঞ্চল তাত কেতিয়াও বেয়া হৈ নাথাকে। তো ধলাহলীয়াৰ ব্ৰিজখন সময়মতে তেখেতসকলে উলিয়াই দিলে, বগীবিল দলংখন উলিয়াই দিলে, বান নিয়ন্ত্ৰণৰ কাৰণে আমি কামখিনি কৰিবৰ কাৰণে সক্ষম হ'লোঁ। আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নাও বৈচাত যেনেধৰণে মেনেহা ডঙিবিল দলং, শদিয়াত কুণ্ডিল দলং, মানে আপোনাৰ চাবুৱাত তেনেধৰণৰ আঁচনি, জোনাইত আঁচনি, মাজুলীত আঁচনি, তেনেকুৱা ধৰণৰ বিশেষ আঁচনিবিলাক নিৰ্বাচনৰ আগে আগে আমাক অনুমোদন দিছে, যাৰ কাৰণে জনসাধাৰণে আমি ভাবোঁ যে আমাক আস্থাত লৈছে। ভালাহদিয়া বগীবিলৰ অন্যতম কাৰণ, দলাহদিয়া অন্যতম কাৰণ, মানে তাৰ পৰা আমাৰ আৰ্থ সামাজিক উন্নয়নত বহুত প্ৰভাৱ বিস্তাৰ কৰিছে। আপোনালোকে নিশ্চয় আজিৰ দিনটোত লখিমপুৰৰ পৰা বগীবিলৰ দলঙৰ মাথালৈকে যদি আপোনালোকে চায় কিমান পেট্ৰল পাম্প আৰম্ভ হৈছে, কিমান হোটেল হৈছে, কিমান ল'ৰাই তাত দোকান পোহৰ দিছে, বিভিন্ন ধৰণৰ তেওঁলোকে স্বনিয়োজনৰ কাৰণে তেওঁলোকে এটা ৰাস্তা পাইছে, যাৰ কাৰণে মই ভাবোঁ যে তেওঁলোকে নিশ্চয় আমাৰ দলটোৰ প্ৰতি আকৰ্ষিত হ'ব।